পাহালে জালে বোলো নন্দৰ জালৰা লাই হালে জালে বোলো বুঢ়া কালত দণ্ডৰ জালৰা তাতে মোৰনো কি হ'ল নন্দ ৰজাই বুঢ়া কালত ল'ৰা পোৱালি এখন পালে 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 কিন্তু এই ৰামধনৰ কি অৱস্থা ৰামধনৰতো তথৈ বছ অৱস্থা কিমান কেঁচুৱা নিচুকাবা কিমান কেঁচুৱা নিচুকাবা ওৰে জীৱন কেঁচুৱা নিচুকাই থাকোঁতে এতিয়া যি দেখিছোঁ এতিয়া যেতিয়া নন্দ ৰজাই কেনেবাকে এইটো বয়সত ল'ৰা পোৱালি এখন জন্ম দিলে তাৰপিছত আকৌ আমাৰ যশোদাই ক'ব হেই ছোৱালী অকণমানো লাগিছিল নহয় তেতিয়া আকৌ ছোৱালীকণ লৈ চাব লাগিব তাৰপৰা ক'ব ছোৱালীজনী বিয়া দিয়াৰ পিছত অকলশৰীয়া লাগিছে আকৌ ল'ৰা অকণ লাগে মুঠতে এতিয়া ৰামধনৰ সেইটোহে কাম হ'ব একো নহ'বগৈ কি যে কৰোঁ নহয় কিমানকৈ বাৰী খাটিবা লোকৰ এইবিলাক কেঁচুৱা নিচুকাই থাকোঁতে থাকোঁতে মুগাই মানে মাহ হালধি সানিবলৈ মোৰ সময়ে হোৱা নাই এই গকুলত কিমান যে ছোৱালী চালোঁ নাই এজনীও যদি কেনেবাকৈ মোৰ যদি চকুত লগা হ'লহেঁতেন নাই কোনোবা ভেঙুচা ভেঙুচি কোনোবা বোলে নাকটো সেনেকৈ টিংটিকৈ কোনোবা বোলে নাকটো নায়েই কিমান কৰিবা বোলো আৰু ইফালে এতিয়া আকৌ ইমান মৰমত মোক মাতে আইদেৱে আজিকালি মানে একদম খঙত টিঙি তোলা হৈ থাকে বোলে ৰামধন কিমান কৰিবা আকৌ মৰমৰ মাত এষাৰ আজিকালি নোপোৱা হ'লো নহয় মোক খংহে উঠে এতিয়া কিবা যদি কেনেবাকৈ যদি মোক খং উঠে নহয় ঘৰ এৰি গুচি যাম বাপেকে নাথাকোঁ আৰু যি হ'ব হ'ব আৰু ক'ৰবাত আৰু কিবা এটা হেৰি কৰিলে মই গুচিয়ে যামগৈ নাথাকোঁ বাপেকে যা কিমান এইবিলাক বাৰী খাটি থাকিবা এতিয়া আজি নন্দ উৎসৱ পাতিব ইফালে খকুৱা এগল আহিব খাওঁ মোক খোৱাত আপত্তি নাই কিন্তু কথা হ'ল কি এতিয়া মই এইখিনি খাই পেলাই আকৌ নাযায় নহয় পঠিয়ালেও নাযায় ৰাহুৱে খোৱা দি খাব খাবলৈ নন্দ ৰজাই ইমান হেৰি কৰিছে দেউতাৰ ঈশ্বৰেতো একেবাৰে উভয় যদি কৰি দিছে চাৰিওফালে কিন্তু নাই খোৱাৰ পিছত হেৰি নাই এতিয়া আইদেৱে মাতেহে লাগে ৰামধন চিঞৰহে লাগে বাপেকে কি কৰিবা মই মুঠতে এইখন নহয় আপুনি মোক মাতি আছে নেকি নহয় মই আপুনি মাতি আছে বুলি মই গম পোৱা নাই নহয় আপুনি কাক মাতিছে ধৰিব নোৱাৰা হ'ল আগৰ আপুনি ৰামধন বুলি মাতে আজিকালি ৰামধন বুলি এনেকৈ মাতে মাত্ৰ অলপ উটা নিচিনা লাগিছে কাৰণে মই ধৰিব নোৱাৰা হ'লোঁ ৰামধন কওক তুমি ভিতৰলৈ যোৱাচোন ভিতৰত বহুতো কাম বাকী পৰি আছে যাম আপুনি এই বহুত দিনৰ মূৰত কিন্তু আজি বৰ মৰমত মাৰাষা মাতিলে যাম হ'ব ভিতৰত গৈ অতিথি আপ্যায়নৰ ব্যৱস্থা কৰা মই কৰি আছোঁ আইদেউ কৰি আছোঁ
ৰাণী মই অলপ আগতে আহি পালো তুমি বাছাক খুৱাই থকাৰ বাবে তোমাক আমনি নিদিলো ৰাণী ৰাজন ধন্য আজি নন্দৰাজ ধন্য আজি গকুল ধাম নন্দৰ নয়ন জোৱাই দেৱৰ্ষী আশীষ লৈ বাছা আজি আমাৰ হে আৰ্য বৃদ্ধাকালত যশোদাই বুকু জোৰাই বাছাই আহি উদ্ধাৰিলে পাপ সাগৰৰ পৰা ধন্য হ'ল এই অভাগী যশোদা আজি মন্দিৰে মন্দিৰে দেৱগণে বজাই দুমদুমি গকুলৰ আজি আনন্দৰ উল্লাস গোৱালৰ ৰজা আপুনি গোপ গোপী সকলোৰে প্ৰিয় পুত্ৰৰ জন্মৰ বতৰা পাই আজি গোৱালী পাৰাত উলাহে পৰিছে ভৰি ৰাণী হৌৱা গৰ্গচাৰ্য মুনি আমাৰ ফালে আহিব লাগিছে যোৱা ৰাণী পাৰ্য ঘৰে মুনিবৰক আদৰিব লাগে ভাল ৰাজন আহক মুনিবৰ অভাগ্যৱান হোৱা ৰাজন ৰামধন ৰামধন দেউতাই চব কওকচোন আহক আহক মুনিবৰ মুনিবৰ ক'ত বহো ক'ত দিওঁ মোৰ ঘৰতে থওঁনে এতিয়া হেৰিয়াতে থওঁ ক'ত থওঁ মই মহা ব্যৱস্থা এটা কৰোঁনে দেউতাই চব মই কৰি আছোঁ অ' মুনিবৰ আহিছে মুনিবৰ আহিছে মুনিবৰ আহিছে অ' মুনিবৰ সৌভাগ্যৱান হোৱা সৌভাগ্যৱান হোৱা মুনিবৰ আহক মুনিবৰ আসন ক'ত দিওঁ ইয়াতে দিওঁ ইয়াতে দিয়া ইয়াতে দিওঁ আহক আহক আসন গ্ৰহণ কৰক ভগৱানৰ কৃপাত এই অভগানন্দৰ এটি পুত্ৰ জন্ম হৈছে তাৰ বাবে আপোনাক নিমন্ত্ৰণ জনোৱা হৈছে পুত্ৰৰ জন্মকুণ্ডলী চাবৰ বাবে এয়াই মোৰ বাছা ৰাজন মুনিবৰ অদ্ভুত বালক জন্ম লাভ কৰিছে তোমাৰ দিনত ভাদ্ৰ মাহৰ শুক্লা অষ্টমী ৰোহিণী নক্ষত্ৰ বলে বীৰ্য অতুলনীয় তোমাৰ বালক সমগ্ৰ পৃথিৱীৰ ভূভাৰ হৰণৰ হেতু আহিছে এই ধৰাৰ মধ্যে শ্যাম বৰণ
সেই হেতুকে তোমাৰ পুত্ৰৰ নাম হ'ব কৃষ্ণ। তুমি অতি সৌভাগ্যবান আৰু ৰাণী তুমি অতি সৌভাগ্যৱতী। ৰামধন কগ্মুনিবৰ এই গৃহত তুমি অতি সুন্দৰ বালক ৰূপে তুমি লালন পালন কৰাৰ এটা সুবিধা লাভ কৰিছা ৰামধন। তেওঁ হৈছে জগতৰ চন। এই হেতুকে তুমি এই গোৱালৰ ৰাজন নন্দৰ আৰু এই আই যশোদাৰ সকলো নিৰ্দেশ পালন কৰি এই পুত্ৰৰ প্ৰতি তুমি সুদৃষ্টি নিক্ষেপ কৰিবা। সদায় কৰি আহিছোঁ ৰাজন। এই ভূভাৰ হৰণৰ হেতু তোমাৰ গৃহত স্থিতি লাভ কৰিছে এই নৱজাতক। সেই হেতুকে তুমি নিশ্চিন্ত মনেৰে আৰু তেওঁক সেৱা পূজা কৰাই হ'ল তোমাৰ পৰম ধৰ্ম। ভাল মুনিবৰ, আপোনাৰ আগমনে কৃতাৰ্থ কৰিলে আমাক। হ'ব ৰাজন, এতিয়া মই বিদায়হে মাতিম। ভাল আই মই বিদায়হে মাতিম। ভাল বাৰু। যিষাৰ কথা কৈ গ'ল আখৰে আখৰে পালন কৰিব লাগিব। মই এইখন থৈ আহিছোঁ দেই খাওঁতকৈ। হৌৱা ৰাণী, গোপ গোপীসকল আমাৰ ফালে আহিব লাগিছে। আহক। কথা শুনিলোঁ বোলে নন্দ ৰজা যশোদাই বোলে কেঁচুৱা জন্ম হয়। সেই হেতুকে কিবা ভাগি লৈ আহিছে বাৰীতে পকিছিলে। সেই মানুহগৰাকীয়ে দি পঠিয়ালে বোলে আপুনি সূতা হাতলৈ যাব, বোলে কিবা এটা হাততে লৈ যাওক। তেতিয়া নন্দ ৰজাই ভাল পাব, আইগৰাকীয়ে ভাল পাব। ভালেই কৰিলে। লৈ আহিছোঁ বুজিছেনে। অকল কৃষ্ণকে দিয়া নাই, সেই আইগৰাকীকো খুৱাব। ৰামধন, ৰামধন। দেউতা ঈশ্বৰ গৈছোঁ গৈছোঁ গৈছোঁ। ভিতৰতো মানে উদুলি মুদুলি লাগি আছে নে কেনেকুৱা কি কৰোঁ। গৈছোঁ দেউতা। দেউতা ঈশ্বৰ কওকচোন। অঁ যোৱা ৰামধন। ৰাণী, ৰাজন, গোপ গোপীসকল আহি পালেহি। পালেহি। এইটো মই আহোঁ, এইটো থৈ আহোঁ পটককৈ। এইটো পটককৈ থৈ আহোঁ।
আহিছে নে কি কৰিব হ'ব হ'ব মানুহ আছো বাৰু
কৈ আছো তোমালোকে খাই বৈ যাব লাগিব দেই নাযাবা ৰবা ভিতৰত খোৱাৰ যোগাৰ কৰিছে নহয় তোমালোক খন্তেক অলপ ৰোৱাচোন ব্যৱস্থাটো ইয়াতে কৰি দিওঁ নেকি বাৰু অলপ কিবা কিবা যোৱা ৰামধন দি যাওঁনে ৰামধন সকলোকে দি যোৱা দি যাওঁ দেই লাজ কৰিব নালাগে এই গকুলবাসীয়ে লাজ কৰিব নালাগে কি লাজ বয়স হোৱা নে ফুল কোমলীয়া মুখত একেবাৰে গাভৰু লাজ হা খাব লাগে পালা নহয় ভাল পাৰোঁ গোপীসকল মাজে সময়ে আমাৰ ঘৰলৈ আহি থাকিবা কিন্তু দেই হেঁপাহত আহিছো ল'ৰা পোৱালিকণ চাবলৈ ৰাণী ৰাজন তুমি অলপ মন্দিৰত ধূপ দি দিয়াগৈ মই অলপ গকুলৰ পৰা ভাল ৰাজন ৰামধন মই আছোঁ এইখিনিতে আছোঁ হওক তুমি বাছাক চাবা হ'ব ৰামধন তুমি অলপ বাছাক চাবাচোন হ'ব মই আছোঁ মই ভিতৰত ধূপ দীপ জ্বলাওঁগৈ হ'ব মোৰ নিজৰ এটা টোপনি আহিছে কিমান কৰিবা এতিয়া আমাৰ মুনিবৰাটো কৈ গ'ল এইখন ঘৰত কিয় শিশু জন্ম হৈছে তুমি ভালকৈ লালন পালন কৰিবা এতিয়া মুনিবৰৰ কথাও হয় ল'ৰা পোৱালিকণৰ মুখলৈ চালে মৰমো লাগে কি কৰোঁ মই এতিয়া লিচিকণি গীত গালে মোৰ নিজৰে টোপনি আহিব বাপেকে এতিয়া কি কৰোঁ লালকা দিছে একো নহয় লালকা দিছে যদি অকণমান মই ভিতৰৰ পৰা আহিবগৈ পাৰোঁ আৰু আহোগৈ
গকুলবাসী কেনেকুৱাতে মিচিকিয়া হাঁহি মই দেখাই নাই এওঁতে গকুলবাসী নে গকুলবাসী নহয় ক'ল মই মথুৰাৰ গকুলবাসী হ'লে মই ইমান দিনে চকুত পৰিলেহেঁতেন নহ'লেতো আৰু কিন্তু নিমিলে মই মিলাই ল'ম তুমি কিবা এটা গম পাইছা নেকি বাৰু গম পাইছা হ'লেও চেষ্টা এটা কৰ ভাল হেৰি নহয় ক'ত ঘৰ কাক বিচাৰি আহিছা মোৰ ঘৰ মথুৰাত যশোদাই আছেনে আছে মাতি দিয়া ইমান লগে লগে নহয় অলপ মিলাই লওঁ নাহা নিমিলে নিমিলে মিলে নাই মিলাব লাগে মিলিব লাগে এতিয়া বহুতে কৈ দিয়ে তাকে নিমিলে নিমিলে কোনে কয় ক'ৰবাত মিলাই থৈছা নেকি ক'ৰবাত মিলাই থৈছা ন নাই তোমাক কিয় ক'ম তোমাক মানে গাৰ লচপচি দেখোঁতে গম পাইছোঁ তুমি বহুতকে মিলাই থৈ দিছা মিলাই য'তে ত'তে থৈ দিছা তুমি হয় নাই এতিয়া গকুলত মিলাবলৈ আহিছা একো নহয় গকুলত মিলাই চোৱাচোন এনে চুই চোৱা বেছি নুচুবা আকৌ তুমি চুই দিলে মই কিন্তু শুই দিম কেঁচামা কেঁচাম গোন্ধাইছে নে